নমস্কাৰ আজকাল কি খবৰ সকলোৰে ভালে চাগে আৰু বৰ্তমান উপস্থিত আছোঁ মই গোৱালপাৰা ডিষ্ট্ৰিক্ট যিটো কুকুৰাটা আৰক্ষী চকীৰ স্থানত আৰু ইয়াৰ হৈছে ধুনীয়াকৈ এটা বেৰিকেড বনাই আছোঁ আমি আৰু আমি মানে যিটো ফিডেৰী পাৰ্টিত যিটো আমি অৱস্থিত আছোঁ আৰু বাকৰিপাৰাৰ কুকুৰাটা যিটো ফিডেৰী পাৰ্টিয়ে যিটো বেৰিকেডটো বনাই আছে এয়া চাওক খুবেই এটা ধুনীয়াকৈ আৰু খুবেই এটা হিৰি গম পাইছে না যিটো আমি উঠিলেও মানে অলপ লৰচ নহয় না অভিক এয়া আছে অভিক আৰু গোটেইকেইটা আমাৰ যিটো আমাৰ দাদা খুৰা সৈতে গোটেইকেইটা বিৰিকেটটো বনাইছে খুবেই এটা ধুনীয়া যাতে আৰু বাঁহটো কি গম পাইছে না আপোনালোকে জাতি বাঁহৰ কাৰণে ইয়াত চাওক যিটো ইলেকশ্যন আহি আছে অৰ্ণাকটাৰ দিনত ইলেকশ্যনৰ কাৰণে যিটো মানে প্ৰস্তুত কৰি আছে যিটো ইয়াৰ কাৰণে আমাক যিটো দায়িত্বটো দিছে ইয়াৰ কাৰণে আমি দায়িত্বখন পালন কৰি আছোঁ বৰ্তমান ইয়াত চাওক পূৰা হিলাই আছোঁ মানে আৰু বাঁহ ইয়াত চাওক নিচিনি আছে এয়া বাঁহ আৰু বৰ্তমান দুটা হৈছে যিটো বিৰিকেটখন আৰু এটা লাগিব অহাকালি যিটো এটা বনাম বনাই দিবলৈ মানে চেষ্টা কৰিম আৰু আজি হৈছে দুটা চাওক আৰু যিটো বান্ধি আছোঁ ইটো হৈছে নাৰিকলৰ ৰচি ইয়াৰ নিচিনা হৈছে না নাৰিকলৰ ৰচি দি মানে আছে আজি যে দুটা হ'ব না তাৰপিছত কালি এটা হ'ব মানে চলিবলৈ চাগে আৰু ইটোৱে আছে সৰু এটা মানে মিনি ব্লগ যিটো আপোনালোকক কিছু এটা শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ আজিলৈ ভিডিঅ'খন ইমানতে সমাপ্ত কৰিম বুলি ভাবিছোঁ বাই বাই জয় আই অসম।